মঙ্গলদৈ গঠিয়াপাৰাত সন্ধিয়া চুৰিকাণ্ডৰ ঘটনা। নববৰ্ষৰ প্ৰথমটো দিনতেই দৰঙৰ মঙ্গলদৈ চুৰিকাণ্ড। গঠিয়াপাৰাৰ তিলক ডেকাৰ ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰে চোৰে। সোমবাৰে সন্ধিয়া ঘৰৰ তলা ভাঙি লুটি দিলে সোণৰ আ অলংকাৰকে ধৰি পাটৰ কাপোৰ। ঘৰত খাচী ৰখা নগদ ধন প্ৰায় 80,000 টকাও চোৰে লুট কৰি নিয়ে। ঘৰ বনাবলৈ বুলি যোগাৰ কৰি থোৱা টকাখিনি চোৰে লুটি নিয়াত বিপাঙত পৰিছে পৰিয়ালটি। ঘটনাস্থলীত উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে মঙ্গলদৈ আৰক্ষী। ব্যুৰ' ৰিপৰ্ট, সংবাদ ডিজিটেল। মই তিলকচন্দ্ৰ ডেকা। আজি মোৰ ঘৰ গঢ়িয়াপাৰাত আজি নৱবৰ্ষ উপলক্ষে 3টা বজাত মোৰ খোলালীৰ ঘৰ হ'ল টংলাত লিচুবাৰীত। তালৈকে মই সপৰিয়ালে গ'লোঁ। তাতে সন্ধিয়া ভাত পানী খাই উভতি আহি প্ৰায় 10টা বাজি গৈছে। সেনেকুৱা সময়ত আহি ঘৰ পাই চাওঁ যে ঘৰৰ তলা ভাঙি ঘৰৰ ভিতৰত সোমাই গোটেই বস্তু বাহানি মানে কদল মদল কৰি আৰু লোকাৰ ভাঙি মোৰ জমা প্ৰায় 80,000 টকা আছিলে। গোটেই টকাখিনি লৈ গ'ল। সোণৰ অলংকাৰ আছিলে, মিছেছৰ আছিলে, ছোৱালীৰ আছিল। সোণৰ অলংকাৰ আঙুঠি 3টা আছিলে, নেকলেছ এডাল, চেইন এডাল আৰু কাণফুলি আছিলে এই ছোৱালীজনীৰ। এই কেইবাযোৰো আছিল তাইৰ, তাৰে এযোৰ পিন্ধি গৈছে, বাকীখিনি আছিলে। এইখিনি গোটেইখিনি লৈ গ'ল। মুগাৰ ছেট এটা নিছে। তাৰপিছত এতিয়া বেছি মানে বেয়া লাগিছে কি মানে কাইলৈৰ পৰা কাম মানে ইটাৰ কাম কৰাৰ কথা আছিলে। কালি মানে ইটা অৰ্ডাৰ দিম, ঘৰ মানে ভেটিটো গাঁঠিম। এতিয়া মানে আজি গোটেইখিনি পইচা লৈ গ'ল। সেইকাৰণে অতি মানে বেয়া লাগিছে। মই সন্দেহ কৰিছোঁ যে আমাৰ ওলাই যোৱাৰ পিছত আমাক নিশ্চয় কিছুমানে অনুসৰণ কৰি আছিল, যেতিয়া নেকি ঘৰত মানুহ নথকা অৱস্থাত সিহঁতে সন্ধিয়া টাইমতে এই কামটো কৰিছে। 7-8টামান বজাৰ ভিতৰত এই কামটো কৰিছে। 3-4 লাখ টকা হ'ব। পুলিচক খবৰ দিয়া হৈছে, তেওঁলোক আহিল, আহি চাই গৈছে। তাৰপিছত কাইলৈ ৰাতিপুৱা গৈ মই এফ আই আৰ এখন দিব লাগিব, দিমগৈ। ইমান বাহৰ বেচন দিছে যিটো।